এভাৰেজ আৰু পাৰ্চেণ্টেজ কেনেদৰে উলিয়াই এক্সেলত কেনেদৰে উলিয়াই তাকে আজি দেখুৱাবলৈ ওলাইছোঁ। গতিকে আপোনালোকে ধৈৰ্য ধৰি অকণমান সময় ভিডিঅ'টো চাওক। আৰু স্ক্ৰীনলৈ আহোঁ। এতিয়া এজন ছাত্ৰই ছাপ'জ 6টা ছাবজেক্টত এনেদৰে নম্বৰ পালে। প্ৰত্যেকটো ছাবজেক্টত ছাপ'জ 100 মাৰ্কছ আছে। ইংলিছত পালে 89, আছামিজত পালে 98, মেথছত পালে 78, ছায়েন্সত পালে 98, ছ'চিয়েল ছায়েন্সত পালে 88, হিন্দীত পালে 97। এতিয়া প্ৰথমতে আমি টোটেল মাৰ্কছটো উলিয়াই লওঁ। টোটেল চাম উলিয়াই লওঁ। এফেক্সত মাৰি পেলাই চাম। অ'কে, A4 to F4, A4 to F4 এইটো চেক কৰিব লাগে টোটেলটো চেল এড্ৰেছ ঠিকে আছে নাই। দেন অ'কে প্ৰেছ কৰি দিয়ে, টোটেল মাৰ্কছ ওলাই গ'ল। তাৰপিছত এভাৰেজ উলিয়াবৰ কাৰণে আমি কি কৰোঁ? সাধাৰণতে মেনুৱেলি এভাৰেজ কেনেকৈ উলিয়াই? নাম্বাৰ অফ ছাবজেক্ট ডিভাইডেড বাই টোটেল মাৰ্কছ অবটেইন ডিভাইডেড বাই নাম্বাৰ অফ ছাবজেক্টছ। এই ক্ষেত্ৰত টোটেল মাৰ্কছ হ'ল 500। মই ইয়াতে উলিয়াই দিছোঁ, অলপমান জুম কৰি দিওঁ। ঠিক আছে, এভাৰেজ টোটেল কিমান পাইছে? 500, 48 ডিভাইডেড বাই টোটেল ছাবজেক্ট হ'ল 6। প্ৰথমতে ইকুৱেল চাইনটো দিব লাগিব। ইকুৱেল চাইন দিয়াৰ পিছত ডিভাইডেড বাই 6 কিয় হ'ব? 6টা ছাবজেক্ট হোৱাৰ কাৰণে। 5টা ছাবজেক্ট হয় 5 হ'ল হয়। এণ্টাৰ প্ৰেছ কৰি দিলে এইটো ওলাই গ'ল 91.3333 ওলাই গৈছে। গতিকে এইটো হ'ল এভাৰেজ ওলোৱাৰ ফৰ্মুলা। এটা ফাংচন আছে এভাৰেজ কেনেকৈ ওলোৱা হয়। ফাংচনটো ইউজ কৰোঁ, এফএক্স এভাৰেজ। অ'কে, ই নিজে নিজে উলিয়াই দিয়ে। F4 টো G4 নহয়, কাৰণ G4ত টোটেল মাৰ্কছ আছে। F4 দিব লাগিব। F4 অ'কে প্ৰেছ কৰি দিলোঁ, এভাৰেজ আহি গ'ল। ছেইম ভেলু আহিছে 91.1333। ইয়াত আমি এটা কথা আৰু এটা ফাংচন এইখিনিতে আমি জানিব লাগিব, কাৰণ এইটো 91.13 এতিয়া 4টা ফিগাৰ আহিছে। আমাক 4টা ফিগাৰ নালাগে, 2টা ফিগাৰহে লাগে। ডেচিমেল পইণ্টৰ পিছত 4টা ফিগাৰ নালাগে, 2টা ফিগাৰহে লাগে। সেইটো আনিবৰ কাৰণে আন এটা ফাংচন আমি ইউজ কৰিব লাগিব। সেই ফাংচনটোৰ নাম হ'ল ৰাউণ্ড। এই ৰাউণ্ড ফাংচনটো আমি কেনেকৈ ইউজ কৰিম? সাধাৰণতে কি হয়, ৰাউণ্ড ফাংচনটো ইউজ কৰিবৰ কাৰণে ৰাউণ্ড ROUND মই ফাংচনটো এক্সট্ৰাকৈ লিখি দিছোঁ। ৰাউণ্ড দি পেলাই যদি আমি দুটা এনেকৈ সংখ্যা কেইটামান ডেচিমেল পইণ্ট পাছত কিছুমান নাম্বাৰ দি দিওঁ, ডেচিমেল পইণ্টৰ পিছত কিছুমান নাম্বাৰ এনেই দি দিলোঁ। তাৰপিছত এই নাম্বাৰটোৰ পিছত কমা দি পেলাই নাম্বাৰ অফ ডিজিটছ আফটাৰ ডেচিমেল পইণ্টছ, ছাপ'জ 2 দিলোঁ। 2 মানে ডেচিমেল পইণ্টৰ পিছত দুটা সংখ্যা ডিছপ্লে কৰিব লাগে। এণ্টাৰ প্ৰেছ কৰি দিয়াৰ লগে আমি আগৰ নাম্বাৰটোৰ পৰিৱৰ্তে এইটো আহি গ'ল। যদি ইয়াত ঠিক আছে, তেতিয়াহ'লে আমি ইয়াত আমি এটা কি কৰোঁ, এই এভাৰেজ ফাংচনটোৰ লগত এভাৰেজ ফাংচনটোৰ আগতে যদি আমি আকৌ এটা ফাংচন ইউজ কৰোঁ, ৰাউণ্ড ROUND ৰাউণ্ড ব্ৰেকেট এটা দি পেলাই তাৰপিছত এই ফাংচনটোৰ লাষ্টত কমা এটা দিব লাগিব। ৰাউণ্ড ফাংচনৰ চিনটেক্সটো হ'ল প্ৰথমতে নাম্বাৰ, দেন কমা এটা দি পেলাই নাম্বাৰ অফ ডিজিটছ আফটাৰ ডেচিমেল পইণ্ট। ডেচিমেল পইণ্টৰ পিছত কেইটা সংখ্যা লাগে আমাক সেইটো দিব লাগিব। এই ক্ষেত্ৰত 2 দিলোঁ, আমি যিহেতু দুটা সংখ্যা লাগে। ডেচিমেল পইণ্টৰ পিছত দুটা সংখ্যা লাগে, সেইকাৰণে আমি 2 দিলোঁ। ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰি দিলোঁ। কিবা এটা ভুল হৈ গ'ল। কি ভুল হৈ গ'ল চাওঁ। ৰাউণ্ডটোত এটা গেপ আহি গ'ল, ROUND এণ্টাৰ মাৰি দিলোঁ। আমাৰ এতিয়া ডেচিমেল পইণ্টৰ পিছত দুটা সংখ্যা আহিল। ঠিক তেনেদৰে পাৰ্চেণ্টেজ উলিয়াবৰ কাৰণে কোনো ফাংচন নাই, গতিকে আমি ফৰ্মুলা ইউজ কৰিম। পাৰ্চেণ্টেজ কেনেকৈ উলিয়াই? প্ৰথমতে আমি মেনুৱেলি জানিব লাগিব। এজন ষ্টুডেণ্টে যদি এইখিনিতে মই এজন ষ্টুডেণ্টে যদি 600 নম্বৰৰ ভিতৰত 548 পায়, তেতিয়াহ'লে তেওঁ 100 নম্বৰৰ ভিতৰত কিমান পালে? 600 নম্বৰৰ ভিতৰত 548 নম্বৰ পালে, তেতিয়াহ'লে 100 নম্বৰৰ ভিতৰত কিমান পালে সেইটো উলিয়াব লাগে। আমি এইটো পাটিগণিতৰ অংকত কি কৰিব লাগিব? মাৰ্কছ অবটেইন ডিভাইডেড বাই এইটো নহয়। এতিয়া আমি অংকটো কৰিয়ে যাওঁ। ইয়াত উইদিন ব্ৰেকেটৰ ভিতৰত আমি টোটেল ওপৰত থাকিব হৰণ কৰিব লাগিব। ওপৰত টোটেল মাৰ্কছ অবটেইন ডিভাইডেড বাই কিমান নম্বৰ পালে? টোটেল মাৰ্কছ। এই ক্ষেত্ৰত টোটেল মাৰ্কছ এটা ছাবজেক্টত যদি 100 হয়, 6টা ছাবজেক্টত 600 হ'ব। 600 দি দিলোঁ, ব্ৰেকেট ক্ল'জ কৰি, দেন কমা নহয় ইনটু 100। এইটো হ'ল পাৰ্চেণ্টেজ ওলোৱাৰ ফৰ্মুলা। কিমান নম্বৰ পালে সেইটো ওপৰত হ'ল, তলত হ'ব টোটেল নাম্বাৰ এণ্ড দেন ইনটু 100। এণ্টাৰ প্ৰেছ কৰি দিয়াৰ লগে লগে আমি পাই গ'লোঁ 91.333।
এই ক্ষেত্ৰত এভাৰেজৰ সৈতে একেই হৈছে, কাৰণ এভাৰেজতো ডিভাইডেড বাই 6 হৈছে, ইয়াত ডিভাইডেড বাই 600 ইনটু 100, 100ৰ 00 আৰু 600ৰ 00 কটা গৈ একেটা ৰিজাল্ট আহিছে। কিন্তু তাৰ মানে এইটো নহয় যে পাৰ্চেণ্টেজ আৰু এভাৰেজ একেই, কিয়নো যদি আমি নাম্বাৰবিলাক চেঞ্জ কৰি দিওঁ, যদি 100ৰ ভিতৰত নহয় পেলাই যদি 50ৰ ভিতৰত নম্বৰ দিওঁ, তেতিয়াহ'লে ছাপ'জ ইংলিছত 50ৰ ভিতৰত এবাৰ নম্বৰ দিছোঁ, ইংলিছত ছাপ'জ 50 পালে, আছামিজত ছাপ'জ 45, তাৰপিছত মেথছত 47, ছায়েন্সত 44, ছায়েন্সত 48, ছ'চিয়েল ছায়েন্সত 48, হিন্দীত পালে ছাপ'জ 49। এই ক্ষেত্ৰত এতিয়া আমি যিহেতু এই ফৰ্মুলা ইয়াতে চেঞ্জ কৰিব লাগিব, ডাবল ক্লিক কৰি দিলোঁ, ইয়াত ডিভাইডেড বাই 600 নহয়, এই ক্ষেত্ৰত টোটেল মাৰ্কছ হ'ব 300, কাৰণ 6টা ছাবজেক্টত 50 নম্বৰকৈ 300 হ'ব। এণ্টাৰ প্ৰেছ কৰি দিলোঁ, এতিয়া ৰিজাল্ট দুটা বেলেগ, এভাৰেজটো একেই হ'ব ডিভাইডেড বাই 6, টোটেল মাৰ্কছ ডিভাইডেড বাই 6, আৰু পাৰ্চেণ্টেজটো কিন্তু 94.333 হৈছে। এইটো ডেচিমেল পইণ্টৰ পিছত দুটা ডিজিটলৈকে লৈ আনোঁ, কেনেকৈ আনিম সেইটো আমি ইয়াতে ডাবল ক্লিক কৰিলে আহিব। ইয়াত ৰাউণ্ড বুলি এটা ফাংচন, সেইটো ইউজ কৰোঁ, ৰাউণ্ড আফটাৰ 100 ইভ এ কমা 10 2, দেট ইজ কমা পিছত 2 দিয়াৰ মানে হ'ল ডেচিমেল পইণ্টৰ পিছত 200। এতিয়া আমি এণ্টাৰ প্ৰেছ কৰি দিয়াৰ লগে লগে আমি পাম যে 94.33 দুটাহে সংখ্যা ডেচিমেল পইণ্টৰ পিছত পালোঁ। গতিকে আপোনালোকে নিশ্চয় আশা কৰোঁ কিবা এটা বুজি পালে। ইয়াত আমি তিনিটা বস্তু উলিয়ালোঁ, এভাৰেজ উলিয়ালোঁ, পাৰ্চেণ্টেজ উলিয়ালোঁ, তাৰপিছত ৰাউণ্ড কৰিলোঁ। গতিকে অকণমান প্ৰেক্টিছ কৰিলে নিশ্চয় সকলোৱে গম পাব। আজিলৈ ইমানখিনিয়েই। এটা অনুৰোধ থাকিল সকলোলৈকে, চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু ছাবস্ক্ৰাইবৰ বুটনৰ লগত এটা বেল আইকন এটা আছে, বেল আইকনটোত প্ৰেছ কৰি দিব। আৰু ভাল লাগিলে লাইক কৰিব, বেয়া লাগিলে ডিছলাইক কৰিব, কমেণ্ট কৰিলে মাজে মাজে ভাল লাগিব। থেংক ইউ।